আঠখেলীয়া নামঘৰলৈ ভক্ত ৰাইজৰ আগমন বাঢ়িছে। গোলাঘাট জিলাৰ ইতিহাস প্ৰসিদ্ধ আঠখেলীয়া নামঘৰলৈ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱসকলৰ আগমন হয়। লকডাউনৰ পাছত লাহে লাহে স্বাভাৱিক অৱস্থালৈ আহিছে। ঘিলাধাৰী মৌজাৰ কাকডুংগা নদীৰ পাৰত 1600 শতিকাত বংশী গোপাল দেৱে নামঘৰ প্ৰতিষ্ঠা কৰিছিল। আজি অসমৰ এক পবিত্ৰ তীৰ্থস্থান হৈ পৰিছে আঠখেলীয়া নামঘৰ। এতিয়া ভিৰটো মানে দেওবাৰ বা বন্ধ বাৰত বেছি হয় নেকি? বেছি হয় ন? দেওবাৰ বেছি হয়, বন্ধ বাৰত বেছি হয়। এতিয়া মানে সুন্দৰকৈ চলি আছে আৰু? চলি আছে। ঠিক আছে। আঠখেলীয়া নামঘৰৰ পৰা বোকাখাটৰ ভৱানন্দ কলিতাৰ ৰিপৰ্ট, অসম টুডে।